ইউৰিয়া সাৰৰ কলা বজাৰ খাৰুপেটিয়াত, কোনে চলাইছে সাৰৰ চিণ্ডিকেট, কৃষকৰ মূৰত ৰামটাঙোন সোধাইছে কোনে, কিয় নীৰৱ জিলা কৃষি বিষয়া। দৰঙৰ দলগাঁও খাৰুপেটিয়াত গঢ়ি উঠিছে বৃহৎ ইউৰিয়া সাৰৰ চিণ্ডিকেট, ফলত ৰাজ্যৰ লাখ লাখ কৃষকে চৰা দামত ক্ৰয় কৰিবলগীয়া হৈছে ইউৰিয়া সাৰ। ৰাজ্যৰ বৃহৎ শাক পাচলি বজাৰ হৈছে খাৰুপেটিয়াৰ বজাৰ। এই খাৰুপেটিয়াৰ বজাৰতেই গঢ়ি উঠিছে সাৰৰ বৃহৎ চিণ্ডিকেট। গান্ধাৰীৰ ভূমিকাত জিলা কৃষি বিষয়া, দেখিও নেদেখাৰ ভাও কৃষি বিষয়াৰ। উল্লেখ্য যে ঘটনা সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষক জনোৱাৰ পাছতো গ্ৰহণ নকৰিলে কোনো ব্যৱস্থা। অতি শীঘ্ৰেই এই ঘটনা সন্দৰ্ভত তদন্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জিলা আছু নেতৃত্বৰ। এই দৰং জিলাত বিশেষকৈ যিটো কৃষি প্ৰধান এখন আমাৰ জিলা আৰু দলগাঁও খাৰুপেটিয়া যিটো আমাৰ অঞ্চল আছে, সেই অঞ্চলসমূহৰ পৰা ৰাসায়নিক সাৰৰ ওপৰত নিৰ্ভৰ কৰি খেতি বাতিসমূহ চলি আহিছে আৰু তাৰ অঞ্চলৰ ব্যক্তিসমূহে খেতিটো একদম তেওঁলোকৰ জীৱিকাৰ একমাত্ৰ উপাৰ্জনৰ একমাত্ৰ আহিলা হিচাপে তেওঁলোকে মৰণ পৰণ দি খেতিটো কৰে। সেই গতিকে তাত এক এই সাৰৰ যিটো ৰাসায়নিক সাৰৰ যিটো প্ৰয়োজন অতিকৈ বেছি আৰু সময়ে সময়ে চৰকাৰৰ নেতৃত্বতেই বা চৰকাৰৰ লগত একাংশ যিসকলৰ ঘনিষ্ঠতা আছে তেওঁলোকৰ নেতৃত্বত এক মানে ৰাসায়নিক সাৰৰ বৃহৎ তাত অবৈধ চিণ্ডিকেট এটা চলি আছে। গতিকে এই ক্ষেত্ৰত এক সঠিক তদন্ত হ'ব লাগে। সময়ে সময়ে এই কথাসমূহ প্ৰত্যেক বৰ্ষতে বা সময়ে সময়ে এই কথাসমূহ উত্থাপন হয়, আকৌ সময়ে সময়ে এই কথাসমূহ নোহোৱা হৈ যায়। গতিকে এইটো যাতে স্থায়ীভাৱে যাতে ইয়াক এই ৰাসায়নিক সাৰৰ যিটো চিণ্ডিকেট আছে ইয়াক যাতে নাশ কৰিব পাৰি, ইয়াক যাতে নোহোৱা কৰিব পাৰি, সাধাৰণ চহা কৃষক সকলে যাতে চৰকাৰীভাৱে যিসমূহ ৰাসায়নিক সাৰ আহে সেইসমূহ যাতে পাব লাগে আৰু যিসমূহ ৰাসায়নিক সাৰৰ যিসমূহ দোকান আছে, যি যি দোকানীৰ লাইচেন্স আছে, তেওঁলোকৰ ওপৰত সম্পূৰ্ণভাৱে এক নিৰীক্ষণ হ'ব লাগে। সাৰ মাফিয়াৰ পকেটত সোমাইছে নেকি বিভাগীয় কৰ্তৃপক্ষ? বিভাগৰ একাংশ মেনেজ হোৱাৰ অভিযোগ, সাৰ মাফিয়াৰ সৈতে কি গোপন বুজাবুজি? এতিয়া কথা হ'ল, মূলৰ পৰা গেলা ৰাজ্যৰ কৃষি বিভাগৰ দায়িত্বত থকা মন্ত্ৰী অতুল বৰাই এই বিষয় সন্দৰ্ভত কি ব্যৱস্থা গ্ৰহণ কৰিব? সাৰৰ চিণ্ডিকেটে ৰাজ্যৰ লাখ লাখ কৃষকক জুৰুলা কৰিছে। খাৰুপেটীয়া আৰু দলগাঁৱৰ একাংশ ব্যৱসায়ীৰ নেতৃত্বত এই চিণ্ডিকেট, নাকি লগাব পাৰিবনে এইসকল চিণ্ডিকেট কাণ্ডাৰীক? পৰৱৰ্তী সময়ছোৱাত বিভাগে এইসকল অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।